ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ এই কুৱেশ্যনটো ছ'লভ কৰি দিম দুহেজাৰ চৌবিছৰ মেট্ৰিক পৰীক্ষাত অলৰেডি আহি গ'ল যে এজনী উদ্যোগী এজন উদ্যোগী অৰ্থাৎ এণ্ট্ৰপিঅ' আৰু কৰ্মহীনী বনোৱাৰ মাজত থকা ক্ষুদ্ৰ ব্যৱধান কি এইটো তোমালোকে লিখিবা এইটো লিখি দিবা এলাহ তাৰ নেক্সট কুৱেশ্যনৰটো আছিল মই কৈ দি আছোঁ উত্তৰটো তোমালোকে চাই লোৱা অজন তাৰ ছবিবোৰত প্ৰসাদ পোৱা ভাৱ বস্তু দুটা কি কি আছিল এইটো লিখিব লাগিব যে সন্ত্ৰাগ জীৱন আৰু সমূহীয়া জীৱন ঠিক আছে দুই নম্বৰ ক এজন সফল উদ্যোগী হ'বলৈ ধৈৰ্য একেগ্ৰতা নিম অনুিত সমানুবৰ্তিতা আৰু হাৰ নমনাম অনু নম্বৰটো নালাগে চোৱা নম্বৰ্তি চোৱা চাওতাল কুৰ্মীসকল চাহ জনগোষ্ঠী আছিল আৰু এওঁলোকে আহিছিল উত্তৰ বিহাৰ উত উৰিষ্যা মধ্য প্ৰদেশ উত্তৰ প্ৰদেশৰ পৰা ঠিক আছে তাৰ নেক্সট কুৱেশ্যন তোমালোকে চোৱা কুঁৱলীৰ এই চৰি চাৰি নম্বৰ কুৱেশ্যন তোমালোকে অঁ কোৱলীৰ অন্তৰং অন্তৰ অন্তৰংগ বান্ধৱীগৰাকীৰ নাম কি এইটো লিখিব লাগিব শ্বেৰণ তাৰ নেক্সট হ'ল যে হস্পিটেলৰ বিচনাত শুই থকা কৰোমিনাৰ মনত কি সপোনে তীব্ৰ ৰূপ লৈছিল এইটো হ'ব মাউণ্ট এভাৰেষ্টৰ শীৰ্ষস্থানত থিয় হোৱাৰ হেঁপাহ আছিল ঠিক আছে এনেকুৱা ধৰণৰ কুৱেশ্যনকেইটা ছ'লভ কৰি দিব